নমস্কার। আপুনি যদি ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰিছিলে, ভুল আছিলে কিবা, বা আপুনি যদি ভোটাৰ আইডি কাৰ্ড ভেৰিফাই কৰা নাই প্লাছ আপুনি কাৰেকশ্যন কৰা নাই, বা আপুনি কাৰেকশ্যন কৰিছিলে পুনৰবাৰ আপোনাৰ কাৰেকশ্যন কৰিব লাগে, মানে কিবা এটা ভুল আছিলে, তো আপোনাৰ বাবে বহুত ভাল খবৰ। কাৰেকশ্যন কৰক বা ভুল শুধৰণি কৰক বা আপোনাৰ পুনৰবাৰ আপুনি ভেৰিফাই কৰক, আপোনাৰ বাবে এটা নতুন চান্স দিয়া হৈছে। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই পুনৰবাৰ আপোনাৰ বাবে 12 দিন সময় বঢ়াই দিছে। এই 12 দিন সময় বঢ়াই দিয়াৰ কাৰণে আপোনাৰ বহুত সুবিধা হৈছে। আগতে লাষ্ট ডেট আছিলে ভেৰিফাই কৰাৰ, কাৰেকশ্যন কৰাৰ লাষ্ট ডেট আছিলে 18 নৱেম্বৰ, কিন্তু এতিয়া আকৌ আপোনাৰ 31 নৱেম্বৰলৈকে ইয়াৰ সময়সীমা বঢ়াই দিয়া হৈছে। যিসকলে আগতে কাৰেকশ্যন কৰা নাছিলে বা কাৰেকশ্যন কৰিছিলে তেওঁলোকৰ অলপ চলপ ভুল ৰৈ গৈছিলে, তেওঁলোকে পুনৰবাৰ কাৰেকশ্যন কৰিব পাৰিব। কিন্তু এটা কণ্ডিশ্যন আছে, এটা সমস্যা আছে। সমস্যাটো হৈছে মানে আপোনালোকৰ বহুতে কমেণ্ট কৰি আছে এই প্ৰব্লেমটো লৈ। চাওক, আগতে যেতিয়া আপুনি ভেৰিফাই কৰিছিলে বা কাৰেকশ্যন কৰিছিলে, কাৰেকশ্যন ৰিচিপ্টখন আহি গৈছিলে এনেকুৱা ধৰণৰ। চাওক, এনেকুৱা ধৰণৰ কাৰেকশ্যন ৰিচিপ্টখন আহি গৈছিলে, আপুনি চাব পাৰিছিলে ৰিচিপ্টখন। তো এতিয়া আপুনি কাৰেকশ্যন ৰিচিপ্টখন নাপাব। এতিয়া আপুনি যদি কাৰেকশ্যন কৰে তেনেহ'লে ডাইৰেক্ট ছাবমিটত ক্লিক কৰাৰ পাছত, সকলো শুদ্ধ কৰাৰ পাছত, আপোনাৰ যদি নাম ভুল থাকে বা আপোনাৰ জন্ম তাৰিখৰ ভুল আছিলে, সেইখিনি শুধৰণি কৰাৰ পাছত যেতিয়া আপুনি নেকি লাষ্টত গৈ ছাবমিটত ক্লিক কৰিব, তেনেহ'লে আপোনাৰ ডাইৰেক্ট ৰেফাৰেঞ্চ নাম্বাৰটো আহি যাব। ডাইৰেক্ট ৰেফাৰেঞ্চ নাম্বাৰটো আহি যাব আৰু সেই ৰেফাৰেঞ্চ নাম্বাৰৰ জৰিয়তে আপুনি জানিব পাৰিব, তাত কৈ দিব, তাত সুন্দৰকৈ আপোনাক বুজাই দিব যে আপোনাৰ ভেৰিফিকেশ্যন কমপ্লিট আৰু কাৰেকশ্যন হৈ গৈছে কমপ্লিট। আৰু তাৰপিছত আপুনি সেই যিটো ট্ৰেকিং নাম্বাৰ পাব, সেই ট্ৰেকিং নাম্বাৰটো আপোনাৰ মোবাইলৰ জৰিয়তে আপুনি চেক কৰিব পাৰিব, ট্ৰেক কৰিব পাৰিব যে আপোনাৰ ভোটাৰ আইডি কাৰ্ড কাৰেকশ্যন হোৱাৰ পাছত BLUয়ে ছাইন কৰিছে নে নাই, ফিল ভেৰিফাইড হৈছে নে নাই, আপোনাৰ লাষ্টত গৈ আপোনাৰ সকলো ইনফৰ্মেশ্যন ঠিক আছে নে নাই, আপোনাৰ যিটো আইডি কাৰ্ড সেইটো একচেপ্ট কৰিছে নে নাই, আপোনাৰ কাৰেকশ্যনটো একচেপ্ট কৰিছে নে ৰিজেক্ট কৰিছে, সেইটো আপুনি ট্ৰেকিং নাম্বাৰৰ জৰিয়তে জানিব পাৰিব। বহুতে কমেণ্ট কৰিছিলে যে মই এতিয়া কাৰেকশ্যন কৰি আছোঁ, কিন্তু কি কাৰণে এইটো দেখুৱাই আছে, আৰু প্ৰিভিউ এণ্ড ছাবমিটত ক্লিক কৰিলে কাৰেকশ্যন ৰিচিপ্টখন নাহে। তো মেইন প্ৰব্লেম আচলতে নহয়, এতিয়া চেঞ্জ কৰি দিছে, চিষ্টেমটো চেঞ্জ কৰি দিছে, এতিয়াৰ পৰা কাৰেকশ্যন নাপায়, কিন্তু আপুনি ট্ৰেকিং নাম্বাৰটো পালে আপুনি ধৰি ল'ব যে কাৰেকশ্যন হৈ গ'ল। তো সেই আপুনি যিটো ট্ৰেকিং, যিটো আপুনি নাম্বাৰ পাব, সেই নাম্বাৰটো আপুনি কপি কৰি ল'ব বা সেইখন আপুনি ওলাই ল'ব কম্পিউটাৰৰ পৰা প্ৰিণ্ট আউট কৰি। তো এতিয়া চাওক, মেক্সিমাম মানুহৰ এটা সমস্যা, যদি আপুনি ভাবি আছে যে মই কাৰেকশ্যন কৰিছোঁ, এতিয়া জমা ক'ত দিম, জমা আপুনি BLUৰ হাতত দিব লাগিব, আপোনাৰ নিয়াৰেষ্ট অতি কাষত যিটো আপোনাৰ গাঁৱৰ BLU আছে তেওঁলোকৰ হাতত দিব। তেওঁলোকে তাৰপিছত কি কৰিব, তেওঁলোকে ফিল আপ কৰি, তেওঁলোকৰ দায়িত্ব আছে যিটো, সেইটো কৰি তেওঁলোকে জমা দিব, ফিল ভেৰিফাইড হ'ব, কাৰেকশ্যন হ'ব, তেতিয়া আপোনাৰ একচেপ্ট হৈছে নে ৰিজেক্ট হৈছে সেইটো আপোনাক ডাইৰেক্ট কৰি দি দেখুৱাই দিব। ট্ৰেকিং কৰি থাকিলে আপুনি সকলো জানিব পাৰিব। তো ভেৰিফাই কেনেকৈ কৰিব, আপুনি এতিয়া সময় যিহেতু বঢ়াই দিছে, ভেৰিফাই কৰিবলৈ হ'লে অতি সহজ, মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত মই লিংকটো দিম কেনেকৈ ভেৰিফাই কৰা হয়, ষ্টেপ বাই ষ্টেপ মই ভিডিঅ'টোত বুজাই দিছোঁ। আপোনালোকৰ ভিডিঅ'টো চালে একেবাৰে সময় নালাগে, আপোনালোকে অতি ভাতৰ লগত পানী খোৱাটো যিমান সহজ তেনেকুৱা আপোনালোকৰ লাগিব। তো ভিডিঅ'টো চাব, তেনেহ'লে আপুনি ষ্টেপ বাই ষ্টেপ সকলো বুজি পাব। আৰু এতিয়ালৈকে যদি আপুনি ভিডিঅ'টোত লাইক কৰা নাই, লাইক কৰিব, যদি নতুন আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব চেনেলটো, এনেধৰণৰ ইনফৰ্মেশ্যন সদায় আপুনি এই চেনেলটোত পাই থাকিব। আৰু যদি বেল আইকনত ক্লিক কৰে তেনেহ'লে আপুনি সকলো ইনফৰ্মেশ্যন ন'টিফিকেশ্যনৰ আপুনি খবৰ সদায় পাই থাকিব। তো আজিলৈ মানে বাবা।